তো গাইস ইয়াত অকণমান ৰখিছিলোঁ পুৰা গছৰ ছাত তেল চেল ভৰাই লগৰ কটে আহি আছে মানে সিহঁতৰ লগত আজি যাম অকণমান ৰাইড চাইড কৰিবলৈ তো গাইস আজি এনেকুৱা ৰ'দ দিছে মানে ঘৰৰ পৰা ওলাব নোৱাৰা হৈছোঁ তো গাইস চক হাতৰ অৱস্থাটো ছাত পুৰা ব্লেক ব্লেক হৈ গৈছে তো গাইস এইখিনি জেগাত সদায় নাকাবন্দি হৈ থাকে এয়া হৈছে পুলিচ ষ্টেচন তো আপোনালোকে যেতিয়া গাড়ী লৈ ওলাব ঘৰৰ পৰা হেলমেট আৰু লাইচেঞ্চ দুয়োটা একেলগে লৈ আহিব নহ'লে আপোনাৰ পুলিচে ধৰিলে সেই চালানটো কাটি দিব তাৰপিছত গম পাই যাব তো আপোনালোকে যদি লাইচেঞ্চ বনোৱা নাই লাইচেঞ্চ বনাওক আৰু গাইজ আজিৰ ব্লগটো এণ্ডলৈকে চাই থাকিব বেলেগ মজা এটা পাব তো ফাইনেলি গাইজ মোৰ লগৰকেইটা আহি গৈছে আগত আছে R15 বিফ'ৰ পিছফালে R15 তো ব্লেক কালাৰ হয় আগৰটো হোৱাইট কালাৰ তো গাইজ চাওক মানে এনেকৈ পূৰা যাই আছোঁ আৰু পিছফালে আছে RS 200 ব্লেক কালাৰত মানে মোৰটো হোৱাইট কালাৰত আৰু আগৰটো হোৱাইট কালাৰ তো এনেকৈ গৈ আছোঁ ধুনীয়া মটৰ ব্লগিং কৰি যাই আছোঁ আৰু ৰাস্তা চেক কৰক একদম ভিউ চিউ চেক কৰক ছাইডৰ পূৰা গছ গছনি এনেকুৱা ক্লিন জেগা একদম বেলেগ মজা তো এইখিনি জেগা যদি তোমালোকে চিনি পাইছা কমেণ্টত ক'বা আৰু বেলেগ মজা লাগি আছে এইটো ৰ'দত বাইক চেক চলাই তো কেতিয়াও তোমালোকে এইখিনি জেগাত আহি ৰাছ ট্ৰাইক নকৰিবা আগত পুলিচ টুলিচ আছে পিছত আছে পুলিচ আগতো আছে তো এনেকৈ লাহে লাহে মটৰ ব্লগিং কৰি যাই আছোঁ মানে পূৰা এইটো গাড়ীৰ মানে পূৰা এগজষ্টৰ চাউণ্ড মানে ঘোপৰটো বিয়া হোৱাৰ কাৰণে মানে চাউণ্ডটো অহা নাই ভিডিঅ'ত তো সেইকাৰণে অকণমান দিগদাৰ হৈ গৈছে তো মানে গাইজ এনেকুৱা লাউডত একৰাবিকৰ চাউণ্ড মানে ফুল ছিষ্টেম নহয় এইটো চাইলেঞ্চাৰ কাটি পেলাই লগাইছে মানে একৰাবিকৰ হয় পূৰা ধামাকা চাউণ্ড মাৰি আছে Watch out if you ignite him, he's a road ahead of full prophecy to be the greatest beast the world has ever seen. I feed him every day, leave the bones clean. I feed him all the hate and he grows mean. He gets claws real big, pissed off quick. And if you cross him, you might drop dead. Metaphorically, of course, settling this war. Never getting bored, loves the blood and gore. Always wanting more, feed him from the source. They don't really understand until they feel the force departed. If you start shit, you'll be heartless in the darkness. Torn apart quick, you'll have scars ripped. You'll be chewed up and discarded. And this world ain't right, won't accept it. Negative energy, I expect it. Once it's in your mind, it's infectious. So fight for your life and reject it. You better give me space, I'm protective. My adrenaline spikes when I'm threatened. And if you stay in my way, I'm aggressive. Cause when there's no legs, it'll kill when I'm desperate. গাইজ ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্টত ক'ব আৰু নতুনকৈ চাই থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব মোৰ ভিডিঅ' পোৱাৰ বাবে আৰু ধুনীয়া ধুনীয়া মটৰ ব্লগ আহিব ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিওঁ Cross me, I might lose control of the lost beast. He's locked away inside with the key control, but fight or flight. And this world ain't right, won't accept.